অকণমানি সি যে চোটৰ শেষৰ ফালে যেতিয়া বৰদৈচিলা যাক গুচি যায়, গছবিলাকত নাহৰ তগৰ ফুলবিলাকে আমোদ বোলায়, আৰু তেতিয়াই কেতিয়াবা মাছ নিকা হঠাতে যে কেতেকীজনীয়ে চিঞৰি উঠে, মই কেতেকী বা কুলিজনীয়ে ৰাতিপুৱা মাতি উঠে কু কু কৈ, তেতিয়া বাৰু আমাৰ মনটো এনেকুৱা নালাগে যেন বিহু আহি পালি। সি যে বিহু আহিল বুলি আমি চাই থাকোঁ, কাহানিকৈ পাব আমি কেলেণ্ডাৰবিলাকত চাওঁ, হয়নে? সেই উৎকণ্ঠাটোক লৈ অসমীয়া সাহিত্যৰ স্বনামধন্য কবি মিত্ৰদেৱ মহন্তদেৱে এটা কবিতা ৰচনা কৰিছিল, বিহু আদৰণি শিক্ষক। আজি আহাচোন আমি সেই কবিতাটো কেনেদৰে আবৃত্তি কৰিব লাগে তাকেই শিকোঁ। কবিতাৰ শিৰোনাম বিহু আদৰণি। শুনাও উচুতাই মেহপাতি বজাই ৰঙালী কাহালৈ, পদূলি মুখত বাট চাই চাই থাকিম কিমান ৰৈ। আনিলো জেতুকা, আনিলো ঠেৰেজোৰ, আনিলো বৰহম থুৰি, মাখিয়তী পাতি তৰাৰ পঘাৰে আওলা পেলালো জুৰি। আনিলো হালধি, থেকেৰা বেঙেনা, সাজিলো বাঁহত চাত, ঢোল টকা পেঁপা সুগৰ কৰিলো, সাৰিলো চোতাল বাট। আই কাটিলে শালৰ গামোচা, আঁচুৰ ভমকা ফুল, বায়ে আনি থলে খোপালৈ বুলি ৰচনা কপৌৰ ফুল। বহল পাতেৰে নাহৰৰ ডালি পিতায়ে আনিলে গৈ, খুৰীয়ে পাতিলে মজিয়াত খোলা তিলগুৰ দিহাকৈ। আইতাই মুচি থাপনাৰ আগ থৈছে সেন্দুৰিকৈয়ে, নৰুবা চোতাই কাবু কৰিছোঁ আহা ৰঙালীক লৈ।